নমস্কাৰ অতিথিবৃন্দ, আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ পিয়াছপিডিয়াৰ নতুন এটি ভিডিঅ'লৈকে। আমি ডিছকাছ কৰি আছিলোঁ চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ বিভিন্ন টপিকৰ বিভিন্ন ইম্পৰ্টেণ্ট MCQ সম্পৰ্কে, কাৰণ আমাৰ MCQ প্ৰেক্টিছে আমাৰ নলেজৰ যি ভাণ্ডাৰ তাক ৰিফাইন কৰাত হেল্প কৰে। এইটো ভিডিঅ'ত আমি আৰ্লি চাইল্ডহুড ষ্টেজ সম্পৰ্কে টোটেল ইম্পৰ্টেণ্ট 30 MCQs প্ৰেক্টিছ কৰিম, যিবোৰ বেছিকেলি CTET প্ৰিপাৰেশ্যনৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ। আপুনি যিহেতু CTETৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে, তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ। সেই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে নিশ্চয় চাব। যদি চেনেলটোলৈকে প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় লাইক কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগতো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। গতিকে বন্ধু বান্ধৱীসকল, বলক আমি আৰ্লি চাইল্ডহুড ষ্টেজৰ পৰা কেনেকুৱা ধৰণৰ প্ৰশ্ন CTETত সোধে সেইবোৰক ভালদৰে চাই লওঁ। প্ৰত্যেকটো প্ৰশ্নক আমি এনালাইচিছ কৰিম আৰু কোনটো কাৰেক্ট এনচাৰ তাকো ভালদৰে ডিছকাছ কৰিম। বলক আমি কোনো সময় নষ্ট নকৰাকৈ প্ৰতিটো প্ৰশ্নক ভালদৰে বুজি লওঁ। আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে দ্য মষ্ট ক্ৰিটিকেল পিৰিয়ড অফ একুইজিশ্যন এণ্ড ডেভেলপমেণ্ট অফ লেংগুৱেজ ইজ। ইয়াত কৈছে ভাষা আহৰণ আৰু ভাষা বিকাশৰ আটাইতকৈ গুৰুত্বপূৰ্ণ সময় কোনটো? প্ৰিনাটাল পিৰিয়ড, আৰ্লি চাইল্ডহুড, মিডিল চাইল্ডহুড এণ্ড এডলেচেঞ্চ। তো আপোনাৰ মতে কোনটো শুদ্ধ? তো আচলতে আমি যদি চাওঁ, শিশুৰ ভাষা আহৰণ আৰু ভাষাৰ বিকাশৰ কাৰণে আটাইতকৈ ইম্পৰ্টেণ্ট পিৰিয়ডটোৱে হৈছে আৰ্লি চাইল্ডহুড, কাৰণ এই আগতীয়া বাল্যকালৰ সময়ত শিশুৰ ভাষা শিকাৰ যি ক্ষমতা সেয়া অতি বেছি থাকে। এই সময়তে শিশুৱে নতুন শব্দ, বাক্য, উচ্চাৰণ আৰু যোগাযোগৰ দক্ষতা দ্ৰুতগতিত শিকে। সেয়ে এই সময়কে ভাষা বিকাশৰ কাৰণে ক্ৰিটিকেল পিৰিয়ড বুলি কোৱা হয়। দ্বিতীয় প্ৰশ্নত কৈছে while working on a jigsaw puzzle 5 years old Namza says to herself, where is the blue piece? No, not this one. Darker one that would go here and make this show. This kind of talk is referred to by Vygotsky as. ইয়াত কৈছে যে 5 বছৰীয়া নামজাই যেতিয়া পাজল কৰি থাকে তেতিয়া নিজৰ লগতে কথা পাতি থাকে, আৰু এই যে নিজৰ লগতে কথা পাতি থকা এনেকুৱা ধৰণৰ কথাবোৰ আচলতে ভাইগস্কিয়ে কেনেকুৱা ধৰণৰ কথা বুলি উল্লেখ কৰিছে? প্ৰাইভেট স্পীচ, টক এলাউড, স্কেফল্ডিং এণ্ড ইগোচেন্ট্ৰিক স্পীচ। শিশুৱে বিভিন্ন খেল ধেমালি কৰি থাকোঁতে নতুবা কিবা এক্টিভিটিছ কৰি থাকোঁতে নিজৰ মাজতে কথা পাতি থাকে, বা সেই পুতলা বা কিবা এটা বস্তুক লৈ পিনে তাৰ লগত কথা পাতি থাকে। তো এনেকুৱা ধৰণৰ কথাবোৰক বেছিকেলি ভাইগস্কিয়ে প্ৰাইভেট স্পীচ বুলি কৈছিল, কিয়নো শিশুসকলে যেতিয়া কিবা এটা কাৰ্য কৰি থাকে নতুবা কিবা খেল ধেমালি কৰি থাকে তেতিয়া নিজৰ লগতে কথা পাতি থাকে, আৰু এই তাৰ জৰিয়তে শিশুৰ চিন্তা, সমস্যা সমাধান আৰু চেল্ফ ৰেগুলেশ্যনৰ দৰে এনেকুৱা কিছুমান এৰিয়াৰ ডেভেলপ কৰাৰ কাৰণে এই প্ৰাইভেট স্পীচ কৰি থাকে। 3 নম্বৰ প্ৰশ্নত সুধিছে ইন হুইচ অফ দি ফলোইং পিৰিয়ডছ ডাজ ফিজিকেল গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট অকাৰ এট দ্য ৰেপিড পেচ। ইয়াত কৈছে যে তলত দিয়া কোনবোৰ ষ্টেজত শিশুৰ শাৰীৰিক বৃদ্ধি দ্ৰুতগতিত হয়? ইনফেন্সি এণ্ড আৰ্লি চাইল্ডহুড এণ্ড মিডিল চাইল্ডহুড এণ্ড এডলেচেঞ্চ এণ্ড এডাল্টহুড। তো ইয়াৰ শুদ্ধ কোনটো? অভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 1, ইনফেন্সি এণ্ড আৰ্লি চাইল্ডহুড, কিয়নো এই ইনফেন্সি আৰু আৰ্লি চাইল্ডহুড এইটো ষ্টেজতে শিশুৰ যি উচ্চতা, ওজন, তেওঁলোকৰ যি মগজুৰ বিকাশ সেয়া অতি দ্ৰুতগতিত বিকাশ লাভ কৰে। তো বেছিকেলি এই দুটা ষ্টেজতে শিশুৰ ফিজিকেল গ্ৰ'থ আমি বেছিকৈ দেখা পাবা, তীব্ৰগতিত বিকাশ লাভ কৰা দেখিবলৈ পোৱা যায়। 4 নম্বৰ প্ৰশ্নত কৈছে প্ৰি অপাৰেশ্যনেল ষ্টেজ ইন জিন পিয়াজেট থিয়ৰী অফ কগনিটিভ ডেভেলপমেণ্ট কেৰেক্টাৰাইজেছ। ইয়াত কৈছে যে জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী, সেই থিয়ৰীত প্ৰি অপাৰেশ্যনেল ষ্টেজৰ মুখ্য বৈশিষ্ট্য কি আছিলে? ডেভেলপমেণ্ট অফ এবষ্ট্ৰাক্ট থিংকিং, চেণ্ট্ৰেশ্যন ইন থট, হাইপথেটিকো ডিডাক্টিভ ৰিজনিং আৰু এবিলিটি টু কনজাৰ্ভ এণ্ড চেৰিয়েট অবজেক্টছ। তো ইয়াৰ কোনটো শুদ্ধ হ'ব? তো অভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন 2, চেণ্ট্ৰেশ্যন ইন থট, কিয়নো এইটো ষ্টেজৰ শিশুসকলৰ যি চিন্তা, তেওঁলোকৰ যি মনোযোগ সেয়া যিকোনো এটা এৰিয়াৰ লগতহে কানেক্টেড হৈ থাকে। তেওঁলোকে কেৱল যিকোনো এটা এৰিয়াকহে লক্ষ্য কৰিব পাৰে। তো সেইকাৰণে আমি প্ৰি অপাৰেশ্যন ষ্টেজৰ শিশুৰ যি চিন্তা, তেওঁলোকৰ যি মনোযোগ সেয়া চেণ্ট্ৰেশ্যন বুলি ক'ব পাৰোঁ। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 2, চেণ্ট্ৰেশ্যন ইন থট। 5 নম্বৰ প্ৰশ্নটো খুবেই গুৰুত্বপূৰ্ণ, অকণমান ভালদৰে বুজাৰ ট্ৰাই কৰিব। ইয়াত কৈছে ডিউৰিং এ টাস্ক Seina is talking to herself about ways she can proceed on a task. According to Lev Vygotsky's idea on language and thought, this kind of private speech is a sign of. ইয়াত কৈছে যে কিবা এটা কাৰ্য কৰি থাকোঁতে চেইনা তাই নিজৰ লগতে কথা পাতি থাকে যে কিবা এটা কাৰ্য কেনেকুৱাকৈ
ফিনিশ কৰিব পাৰি, কেনেকুৱাকৈ প্ৰচিড কৰিব পাৰি বা কিবা এটা প্ৰব্লেমক কেনেকুৱাকৈ ছল্ভ কৰিব পাৰি, আৰু এই ছল্ভৰ কাৰণে নিজৰ লগতে কথা পাতি থাকে। তো এনেকুৱা ধৰণৰ কথাবোৰক বেছিকেলি লেভ ভাইগস্কিয়ে প্ৰাইভেট স্পীচ বুলি কৈছিল। তো এই প্ৰাইভেট স্পীচৰ আচলতে লক্ষণ কি? ইয়াত কগনিটিভ ইমেচুৰিটি, সেলফ ৰেগুলেশ্যন, ইগোচেন্ট্ৰিজিম আৰু সাইকোলজিকেল ডিসঅৰ্ডাৰ 4টা অপশ্যন দিয়া গৈছে। আপোনাৰ মতে কোনটো শুদ্ধ হ'ব? যদি আমি ভালকৈ লক্ষ্য কৰোঁ তেনেহ'লে আমি ক'ব পাৰিম যে লেভ ভাইগস্কিয়ে যি প্ৰাইভেট স্পীচৰ কথা কৈছিলে যে শিশুসকলে কিবা খেল ধেমালি নতুবা কাৰ্যসূচী কৰি থাকোঁতে নিজৰ লগতে কথা পাতি থাকে, এই কথাৰ মেইন উদ্দেশ্যটোৱে হৈছে সেলফ ৰেগুলেশ্যন। তেওঁলোকে নিজৰ আচৰণ, তেওঁলোকৰ নিজৰ চিন্তাক কণ্ট্ৰল কৰে, আৰু এই সেলফ ৰেগুলেশ্যনে এইবোৰক কণ্ট্ৰল কৰা আৰু আচৰণক মেনেজ কৰাত হেল্প কৰে। তো ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন 2 সেলফ ৰেগুলেশ্যন। 6 নম্বৰ প্ৰশ্নত সুধিছে ভোকেবুলাৰী গ্ৰ'ছ ৰেপিডলি ডিউৰিং। ইয়াত কৈছে যে শিশুৰ যি শব্দৰ ভাণ্ডাৰ এইটো কোনটো ষ্টেজত আটাইতকৈ তীব্ৰ গতিত বৃদ্ধি পায়? ইনফেন্সি অনলি, আৰ্লি চাইল্ডহুড, এডলেসেন্স পিৰিয়ড এণ্ড লেট চাইল্ডহুড। তো অবভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি আৰ্লি চাইল্ডহুড ষ্টেজ। কিয়নো আৰ্লি চাইল্ডহুড ষ্টেজত শিশুসকলে প্ৰতিদিনে নতুন নতুন শব্দ শিকে, আৰু তাৰে পৰা তেওঁলোকৰ ভাষাৰ বিকাশৰ যি দিশ সেয়া ডেভেলপ হয়, আৰু বিভিন্ন ভোকেবুলাৰী এইটো ষ্টেজতে আটাইতকৈ বেছিকৈ তেওঁলোকে আহৰণ কৰিবলৈ সমৰ্থবান হৈ যায়। আৰু যাৰ কাৰণে এইটো ষ্টেজক বেছিকেলি লেংগুৱেজ ডেভেলপমেণ্টৰ ক্ষেত্ৰত ক্ৰিটিকেল পিৰিয়ড বুলিয়ে কোৱা হয় বা সেন্সিটিভ পিৰিয়ড বুলিয়ে কোৱা হয়। তো CTET বহুতবাৰ বেলেগ বেলেগ প্ৰকাৰে প্ৰশ্ন সোধা আমি দেখিবলৈ পাওঁ। সেয়ে আপুনি মনত ৰাখিব যে ক্ৰিটিকেল পিৰিয়ড, সেন্সিটিভ পিৰিয়ড লেংগুৱেজ ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমি আৰ্লি চাইল্ডহুড ষ্টেজকহে কওঁ। 7 নম্বৰ প্ৰশ্নত সুধিছে চিলড্ৰেন অফেন টক টু দেমছেলভছ ডিউৰিং প্লে, পিয়াজ কল্ড দিছ। ইয়াত কৈছে যে খেল ধেমালি কৰাৰ সময়ত শিশুৱে নিজৰ লগত কথা পাতি থাকে। তো এনেকুৱা ধৰণৰ কথাবোৰক জিন পিয়াজে কি বুলি কৈছিল? ছ'চিয়েল স্পীচ, ইগোচেন্ট্ৰিক স্পীচ, সাইণ্টিফিক স্পীচ এণ্ড সাইলেণ্ট স্পীচ। তো ইয়াৰে শুদ্ধ উত্তৰটো কোনটো হ'ব? তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ইগোচেন্ট্ৰিক স্পীচ। আৰু আমি ভাইগস্কিৰ কণ্টেক্সটত যদি ক'ব যাওঁ তেনেহ'লে ইয়াক তেওঁ প্ৰাইভেট স্পীচ বুলি নামকৰণ কৰিছিল। তো জিন পিয়াজে ইগোচেন্ট্ৰিক স্পীচ বুলি কৈছে, কিন্তু লেভ ভাইগস্কিয়ে প্ৰাইভেট স্পীচ বুলি কৈছে। তো এয়া হৈছে এক আত্মকেন্দ্ৰিক যি চিন্তা, তেওঁলোকৰ প্ৰতিফলন। তেওঁলোকে খেল ধেমালি কৰি থাকোঁতে নিজৰ নিজৰ যিবোৰ দৃষ্টিভংগী, তেওঁলোকৰ যি সমস্যা সেইবোৰক লৈ পিনে তেওঁলোকে কথা পাতি থাকে, আৰু ইয়াকে কোৱা হয় ইগোচেন্ট্ৰিক স্পীচ। 8 নম্বৰ প্ৰশ্নত সুধিছে এ টিচাৰ আস্কিং অপেন এণ্ডেড কুৱেশ্যনছ মেইনলি প্ৰমোটছ। ইয়াত কৈছে যে এগৰাকী শিক্ষকে যদি অপেন এণ্ডেড কুৱেশ্যন সোধে, এই অপেন এণ্ডেড কুৱেশ্যনবোৰে মূলতঃ শিশুৰ কোনটো দিশৰ বিকাশ সাধন কৰে? লেংগুৱেজ এক্সপ্ৰেছন, চাইলেঞ্চ, কনফিউজন নে আইচলেশ্যন? অবভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো আপুনি গমেই পায় যে য'ত অপেন এণ্ডেড কুৱেশ্যন সোধা হৈছে তাতে শিশুসকলে সেই প্ৰশ্নটোৰ উত্তৰ দিয়াৰ কাৰণে লেংগুৱেজ ব্যৱহাৰ কৰিব, অৰ্থাৎ লেংগুৱেজ এক্সপ্ৰেছন ইয়াৰে শুদ্ধ উত্তৰ। কাৰণ অপেন এণ্ডেড কুৱেশ্যনবোৰত শিশুসকলে উত্তৰ দিয়াৰ কাৰণে ভাবি ভাবি উত্তৰ দিব লাগে, আৰু ইয়াৰ জৰিয়তে শিশুৰ যি ভাষা তাক প্ৰকাশ কৰাৰ যি ক্ষমতা সেইটো ধুনীয়াকৈ বৃদ্ধি পায় বা বিকাশ লাভ কৰে। 9 নম্বৰ পাছত সুধিছে লেংগুৱেজ ডেভেলপমেণ্ট ইজ ক্ল'জলি কানেক্টেড উইথ। ইয়াত কৈছে যে ভাষাৰ যি বিকাশ সেয়া আচলতে তলত দিয়া কোনটো এৰিয়াৰ লগত ঘনিষ্ঠভাৱে জড়িত হৈ আছে? কগনিটিভ ডেভেলপমেণ্ট, হাইট অনলি, ৱেইট অনলি, ফিজিকেল এক্সাৰচাইজ অনলি। তো লেংগুৱেজ ডেভেলপমেণ্ট বা ভাষাৰ বিকাশ মেইনলি আমি যদি ক'ব যাওঁ তেনেহ'লে আমাৰ যি কগনিটিভ ডেভেলপমেণ্ট তাৰে লগতে জড়িত আছে। কিয়নো ভাষা এটা প্ৰকাশ কৰাৰ আগতে বিভিন্ন চিন্তা, বুজাবুজি আৰু ৰিজনিং কৰিব লগা হৈ যায়, আৰু এই ভাষাই কি কৰে আমাক চিন্তা কৰিবলৈ, বুজাবুজি কৰিবলৈ আৰু কিবা এটা প্ৰব্লেমক ভালকৈ এনালাইচিছ কৰি পিনে তাক সলিউশ্যনৰ দিশে আগবাঢ়ি যোৱাত হেল্প কৰে। অৰ্থাৎ গোটেইখিনি কাম আমি ব্ৰেইনৰ জৰিয়তে কৰোঁ। সেয়ে লেংগুৱেজ যিটো সেইটো কগনিটিভ ডেভেলপমেণ্টৰ লগতহে জড়িত হৈ আছে। 10 নম্বৰ প্ৰশ্নত সুধিছে ইন আৰ্লি চাইল্ডহুড মৰেল বিহেভিয়াৰ ইজ গাইডেড বাই। ইয়াত কৈছে যে আগতীয়া বাল্যকালৰ যি শিশুৰ নৈতিক আচৰণ সেয়া মূলতঃ কিহে নিয়ন্ত্ৰণ কৰে? ৰিৱাৰ্ড এণ্ড পানিছমেণ্ট, কনষ্টিটিউশ্যন, লিগেল ছিষ্টেম এণ্ড পলিটিকেল থিয়ৰিজ। তো ইয়াৰ কোনটো শুদ্ধ হ'ব? আমি যদি ভালকৈ চাওঁ যে আগতীয়া বাল্যকালৰ শিশুৰ যি মৰেল বিহেভিয়াৰ, যি নৈতিক আচৰণ সেয়া কোহলবাৰ্গৰ মতে শিশুৰ যি ৰিৱাৰ্ড এণ্ড পানিছমেণ্ট তাৰ লগত জড়িত হৈ আছে বা সেইবোৰে নিয়ন্ত্ৰণ কৰে। অৰ্থাৎ শিশুৱে শাস্তি এৰাৰ কাৰণে আৰু পুৰস্কাৰ পোৱাৰ কাৰণে তেওঁলোকে ভাল আচৰণ প্ৰদৰ্শন কৰে। তো এয়া বেছিকেলি ৰিৱাৰ্ড এণ্ড পানিছমেণ্ট এইটো এৰিয়াৰ লগতহে জড়িত হৈ আছে আৰ্লি চাইল্ডহুড ষ্টেজৰ বিহেভিয়াৰ। 11 নম্বৰ প্ৰশ্নত কৈছে হুইচ এক্টিভিটি হেল্পছ মৰেল ডেভেলপমেণ্ট। ইয়াত কৈছে যে তলত দিয়া কোনবোৰ কাৰ্যকলাপে শিশুৰ নৈতিক বিকাশত সহায় কৰে? কোঅপাৰেটিভ গেমছ, আইচলেশ্যন, ষ্ট্ৰিক্ট চাইলেঞ্চ অলৱেজ এণ্ড এক্সেচিভ পানিছমেণ্ট। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? অবভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ
কোঅপাৰেটিভ গেমছ, কিয়নো এই যি সহযোগিতামূলক খেল, এই সহযোগিতামূলক খেলবোৰে শিশুৰ মাজত সহযোগিতা, নিয়ম কানুন মানা, সহানুভূতি আৰু ভাগ বতৰাৰ এনেকুৱা কিছুমান সামাজিক কোৱালিটিৰ বিকাশ সাধন কৰে। সেইকাৰণে আমি ক'ব পাৰোঁ যে এই যিবোৰ কোৱালিটি যেনেকুৱা সহযোগিতা, নিয়ম মানি চলা, সহানুভূতি প্ৰদৰ্শন কৰা আৰু ভাগ বতৰা কৰা, এইবোৰ বেছিকেলি নৈতিক বিকাশৰ এক মূল অংশ বুলি আমি ক'ব পাৰোঁ। তো সেইকাৰণে আমি এই এক্টিভিটিছবোৰৰ আটাইতকৈ বেষ্ট এক্টিভিটিছ বুলি ক'লে কোঅপাৰেটিভ গেমছকে ছাপোৰ্ট কৰিম। 12 নম্বৰ প্ৰশ্নত সুধিছে এ টিচাৰ এনকাৰেজিং অনেষ্টি ইজ প্ৰমোটিং। ইয়াত কৈছে যে এজন শিক্ষকে সততা উৎসাহিত কৰিলে তেওঁ আচলতে শিশুৰ কোনটো দিশৰ উন্নত কৰিছে বা কৰি আছে? মৰেল ডেভেলপমেণ্ট, আইচলেশ্যন, ফেয়াৰ এণ্ড কম্পিটিশ্যন অনলি। তো ইয়াৰ কোনটো শুদ্ধ হ'ব? যদি এগৰাকী শিক্ষকে অনেষ্টি বা সততাক প্ৰমোট কৰি আছে, ডেট মিনছ তেওঁ শিশুৰ মাজত কিছুমান মৰেল কোৱালিটি ডেভেলপ কৰাৰ চেষ্টা কৰি আছে, আৰু অনেষ্টি আচলতে নৈতিক মূল্যবোধৰ এক গুৰুত্বপূৰ্ণ অংশ। সেয়ে শিক্ষকে যদি সততাৰ বিষয়ে শিকাই আছে তেনেহ'লে তেওঁ মৰেল ডেভেলপমেণ্টক ডেভেলপ কৰাৰ কাৰণে চেষ্টা কৰি আছে। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, মৰেল ডেভেলপমেণ্ট। 13 নম্বৰ প্ৰশ্নত সুধিছে হোৱাই শুড টিচাৰ্ছ ইউজ কংক্ৰিট অবজেক্ট ইন আৰ্লি চাইল্ডহুড ক্লাছৰুম। ইয়াত কৈছে যে আগতীয়া বাল্যকালৰ সময়ছোৱাত শ্ৰেণীকোঠাত শিক্ষকসকলে কিয় কংক্ৰিট অবজেক্টছ, যিবোৰ বাস্তৱ বা মূৰ্ত বস্তু, সেইবোৰক কিয় ব্যৱহাৰ কৰিব লাগে? চিলড্ৰেন থিংক এবষ্ট্ৰেক্টলি, চিলড্ৰেন লাৰ্ণ বেটাৰ থ্ৰু ডাইৰেক্ট এক্সপিৰিয়েঞ্চেছ, চিলড্ৰেন ডিছলাইক প্লে এণ্ড চিলড্ৰেন আণ্ডাৰষ্টেণ্ড ফৰ্মুলাছ ইজিলি। তো ইয়াৰ কোনটো শুদ্ধ হ'ব যে আগতীয়া বাল্যকালত শিশুসকলক শিকাৰ কাৰণে কিয় মূৰ্ত বস্তু ব্যৱহাৰ কৰিব লাগে? তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, চিলড্ৰেন লাৰ্ণ বেটাৰ থ্ৰু ডাইৰেক্ট এক্সপিৰিয়েঞ্চেছ। কিয়নো এই বয়সত শিশুৱে হাতে কামে বা প্ৰত্যক্ষ অভিজ্ঞতাৰ জৰিয়তে ভালকৈ শিকে। তেওঁলোকক যদি আমি কিবা এটা বস্তু চুব দিওঁ, তাক যদি চাব দিওঁ, তেনেহ'লে তাৰে পৰা তেওঁলোকে বিভিন্ন জ্ঞান অভিজ্ঞতা ভালকৈ শিকে। তো ইয়াকে কোৱা হয় ডাইৰেক্ট এক্সপিৰিয়েঞ্চ, আৰু শিশুৱে বস্তু দেখি স্পৰ্শ কৰি এইবোৰ সহজে শিকিব পাৰে। তো সেইকাৰণে আমি আৰ্লি চাইল্ডহুড ষ্টেজত শিশুসকলৰ ডেভেলপমেণ্টৰ কাৰণে পৰাপক্ষত যিবোৰ TLM ইউজ কৰা যায় সেইবোৰ কংক্ৰিট বস্তু হোৱাটো আৱশ্যক। তো ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন বি, চিলড্ৰেন লাৰ্ণ বেটাৰ থ্ৰু ডাইৰেক্ট এক্সপিৰিয়েঞ্চেছ। 14 নম্বৰ প্ৰশ্নত কৈছে এ টিচাৰ নটিচেছ ডেট এ চাইল্ড কেন নট আণ্ডাৰষ্টেণ্ড এনাডাৰ চাইল্ডছ ভিউপইণ্ট ডিউৰিং ডিছকাশ্যন, হুইচ পিয়াজেটিয়ান কনচেপ্ট এক্সপ্লেইন দিছ। ইয়াত কৈছে যে এগৰাকী শিক্ষকে এইটো লক্ষ্য কৰিছে যে এগৰাকী শিশুৱে এগৰাকী শিশুৰ দৃষ্টিভংগী বুজি নাপায় যেতিয়া তেওঁলোকে কিবা এটা ডিছকাছ কৰি থাকে। শিশুৱে অন্য ব্যক্তি বা অন্য শিশুৰ ভিউ পইণ্ট বুজি নোপোৱা, তেওঁলোকৰ দৃষ্টিভংগী বুজি নোপোৱাৰ এই ধাৰণাটোক বেছিকেলি জিন পিয়াজে কি বুলি কৈছে? কনজাৰ্ভেশ্যন, ইগোচেন্ট্ৰিজিম, ৰিভাৰ্চিবিলিটি নে চেৰিয়েশ্যন। তো ইয়াৰে শুদ্ধ উত্তৰটো কোনটো হ'ব? অভিয়াছলি আপুনি ভালদৰে জানে ইয়াক আমি ইগোচেন্ট্ৰিজিম বুলি কওঁ, কাৰণ এইটো ষ্টেজত শিশুসকলে কেৱল নিজৰ দৃষ্টিভংগীৰেহে চিন্তা কৰে, আনৰ দৃষ্টিভংগীক বুজিব নোৱাৰে, আৰু ইয়াকে ইগোচেন্ট্ৰিজিম বা আত্মকেন্দ্ৰিক দৃষ্টিভংগী বুলি কোৱা হয়। 15 নম্বৰ প্ৰশ্নত কৈছে এ চাইল্ড বিকামছ আপছেট বিকজ এনাডাৰ চাইল্ড ৰিচিভ এ লাৰ্জাৰ লুকিং পিচ অফ কেক দো বোথ আৰ ইকুৱেল দিছ ৰিফ্লেক্টছ। ইয়াত কৈছে শিশু এটিয়ে অকণমান মন বেয়া কৰিছে যে তেওঁৰ লগৰ অন্য এগৰাকী শিশুৱে দেখাত ডাঙৰ এটা কেকৰ পিচ লাভ কৰিছে, কিন্তু তেওঁৰ আৰু সেই শিশুটিৰ যি কেকৰ পিচ সেয়া সমানে, কিন্তু দেখাত লগৰটোৰ পিচটো ডাঙৰ। তো তাৰ কাৰণে শিশু এটিয়ে মন বেয়া কৰি আছে। তো এইটো আচলতে কিহৰ লক্ষণ বুলি আমি ক'ব পাৰোঁ? লেক অফ কনজাৰ্ভেশ্যন, ফৰ্মেল লজিক, ডিচেন্ট্ৰেশ্যন নে ৰিভাৰ্চিবিলিটি? অভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো আপুনি খুব ভালদৰে জানে যে ইয়াক আমি বেছিকেলি লেক অফ কনজাৰ্ভেশ্যন বুলি কওঁ, কাৰণ শিশুৱে এইটো কথা বুজি নাপায় এইটো ষ্টেজত যে আকাৰ সলনি হ'লেও পৰিমাণো যে ছেম হ'ব পাৰে, এইটো ষ্টেজত শিশুসকলে বুজি নাপায়, আৰু ইয়াকে কোৱা হয় লেক অফ কনজাৰ্ভেশ্যন। দুয়োগৰাকী শিশুৰ যি কেকৰ পৰিমাণ সেয়া একে হয়, কিন্তু কাৰোবাৰটো কটাত দীঘল হৈছে, কাৰোবাৰটো বহল হৈছে। তো এইকাৰণে যিটো কটাত দীঘল হৈছে সেইটোক বেছি থকা যেন দেখা পায়, কিন্তু আচলতে যে দুয়োটা সমান হ'ব পাৰে এই কথাটো এইটো ষ্টেজত শিশুসকলে বুজি নাপায়, আৰু ইয়াকে কোৱা হয় লেক অফ কনজাৰ্ভেশ্যন। 16 নম্বৰ প্ৰশ্নত কৈছে ডিউৰিং দি আৰ্লি চাইল্ডহুড ষ্টেজ চিলড্ৰেন ইউজুৱেলি লাৰ্ণ ছ'চিয়েল বিহেভিয়াৰ মেইনলি থ্ৰু। ইয়াত কৈছে যে বেছিকেলি আগতীয়া বাল্যকালৰ সময়ছোৱাত শিশুসকলে মূলতঃ কিহৰ জৰিয়তে সামাজিক আচৰণ শিকে? ফৰ্মেল লেকচাৰ্ছ, অবজাৰ্ভেশ্যন এণ্ড ইমিটেশ্যন, পানিছমেণ্ট অনলি এণ্ড মেমৰাইজেশ্যন। অভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো আপুনি খুব ভালদৰে জানে যে এইটো ষ্টেজত শিশুসকলে বেছিকেলি অবজাৰ্ভেশ্যন এণ্ড ইমিটেশ্যন, ডাঙৰৰ আচৰণক অবজাৰ্ভ কৰি পিনে আৰু তেনেকুৱা আচৰণক পুনৰাবৃত্তি কৰি পিনে তেওঁলোকে নতুন নতুন কথা শিকে। তো বেছিকেলি ইয়াত ডাঙৰ মানুহ নতুবা সমবয়সীৰ যি
আচৰণ সেই আচৰণক অনুকৰণ কৰিয়ে তেওঁলোকে শিকে। তো ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন বি অবজাৰভেশ্যন এণ্ড ইমিটেশ্যন। 17 নম্বৰ প্ৰশ্নত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে, অকণমান ভালদৰে বুজাত ট্ৰাই কৰিব। ইয়াত এছাৰশ্যনত কৈছে ইয়ং চিলড্ৰেন অফেন বিলিভছ এভৰি ওৱান থিংছ লাইক দেম। কৈছে যে সৰু শিশুৱে এইটো কথা ভাবে যে সকলোৱে তেওঁৰ দৰে চিন্তা কৰে। আৰু ইয়াৰ ৰিজনত কৈছে ইগ'চেন্ট্ৰিজিম ইজ এ কেৰেক্টাৰিষ্টিক্স অফ প্ৰি অপাৰেশ্যনেল ষ্টেজ। ইয়াত কৈছে যে প্ৰি অপাৰেশ্যনেল ষ্টেজৰ এটা বৈশিষ্ট্য হৈছে আত্মকেন্দ্ৰিক মনোভাৱ। তো ইয়াৰ কোনটো শুদ্ধ? অভিয়াছলি দুয়োটাই শুদ্ধ, কাৰণ এইটো ষ্টেজত শিশুসকলে এইটো ভাবে যে তেওঁলোকে যিটো দেখা পাই আছে তেওঁলোকৰ মতে যিটো শুদ্ধ চবৰ মতে সেইটোৱে শুদ্ধ, কিন্তু এইটোতো আচলতে নহয়। কিন্তু এইটো বৈশিষ্ট্য আমি এইটো ষ্টেজৰ শিশুৰ চিন্তাত দেখিবলৈ পাওঁ। আৰু ইয়াৰে ৰিজনত যিটো কৈছিলে ইগ'চেন্ট্ৰিজিম, অভিয়াছলি প্ৰি অপাৰেশ্যনেল ষ্টেজৰ এটা ইম্পৰ্টেণ্ট বৈশিষ্ট্য হৈছে ইগ'চেন্ট্ৰিজিম, যাৰ কাৰণে আমি ক'ব পাৰোঁ ইয়াত অপশ্যন এ আৰু অপশ্যন বি দুয়োটাই শুদ্ধ। 18 নম্বৰ প্ৰশ্নত কৈছে হুইচ ক্লাছৰুম প্ৰেক্টিচ ইজ মষ্ট সুইটেবল ফৰ ইম'চনেল ডেভেলপমেণ্ট। ইয়াত কৈছে যে শিশুৰ আৱেগিক বিকাশৰ বাবে তলত দিয়া কেনেধৰণৰ প্ৰেক্টিচ আটাইতকৈ উপযুক্ত? পাব্লিক হিউমিলেশ্যন, এনকাৰেজিং এক্সপ্ৰেছন অফ ফিলিংছ, ষ্ট্ৰিক্ট চাইলেঞ্চ এণ্ড ফ্ৰিকুৱেণ্ট টেষ্টিং অনলি। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো? চাওক, আপুনি যদি এগৰাকী শিশুক পাব্লিকলি হিউমিলেট কৰে, তেওঁলোকক যদি অসন্মান কৰে, তেওঁলোকৰ আত্মবিশ্বাস কমিহে যায়। তো যাৰ কাৰণে আমি এইটো কণ্টেক্সত ক'ব পাৰোঁ যে আটাইতকৈ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি এনকাৰেজিং এক্সপ্ৰেছন অফ ফিলিংছ। য'ত শিশুসকলে নিজৰ আৱেগ অনুভূতিক প্ৰকাশ কৰাৰ সুযোগ লাভ কৰিব, তাতহে তেওঁলোকৰ ইম'চনেল ডেভেলপমেণ্ট তীব্ৰ গতিত বিকাশ লাভ কৰিব। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন বি এনকাৰেজিং এক্সপ্ৰেছন অফ ফিলিংছ। 19 নম্বৰ প্ৰশ্নত কৈছে এ চাইল্ড ৰিফিউজেছ টু চিট বিকজ দ্য টিচাৰ মে পানিছ হিম একৰ্ডিং টু ওহলবাৰ্গ দিছ বিলংছ টু। ইয়াত কৈছে যে এগৰাকী শিশুৱে শিক্ষকে শাস্তি দিব পাৰে বুলি কোনো চিট নকৰে বা বেয়া কাম নকৰে। তো এই শাস্তিৰ ভয়ত শিশুৱে কিবা এটা বেয়া কাম নকৰে বা চিটিং নকৰে, এইটোক বেচিকেলি ওহলবাৰ্গৰ মতে কোনটো ষ্টেজত আছে বুলি ক'ব পাৰি? অৰ্থাৎ সেই শিশুটিৰ যি স্তৰ সেয়া কোনটো? পোষ্ট কনভেনশ্যনেল মৰেলিটি, কনভেনশ্যনেল মৰেলিটি, প্ৰি কনভেনশ্যনেল মৰেলিটি আৰু ইউনিভাৰ্চেল মৰেলিটি। তো ইয়াৰে শুদ্ধ কোনটো? অভিয়াছলি ওহলবাৰ্গৰ থিয়ৰী যদি আমি ভালকৈ এনালাইচিছ কৰোঁ, তেনেহ'লে এই যি শিশু যিয়ে বেচিকেলি শাস্তিৰ ভয়ত কিবা এটা বেয়া কাম নকৰে, তাক আমি প্ৰি কনভেনশ্যনেল মৰেলিটি বুলি কওঁ। কাৰণ এইটো স্তৰৰ শিশুৱে শাস্তিৰ ভয়ত আৰু পুৰস্কাৰৰ ভিত্তিতহে সিদ্ধান্ত লয় যে মই যদি বেয়া কাম কৰোঁ তেনেহ'লে শিক্ষকে মোক শাস্তি দিব, আৰু যদি মই ভাল কাম কৰোঁ তেনেহ'লে শিক্ষকে মোক পুৰস্কাৰ দিব। তো বেচিকেলি এইটো ৰিৱাৰ্ড এণ্ড পানিছমেণ্ট যিটো ষ্টেজ তাৰ লগতহে জড়িত হৈ আছে, আৰু যিটো ষ্টেজ বেচিকেলি প্ৰি কনভেনশ্যনেল মৰেলিটিৰ লগতহে জড়িত হৈ আছে। 20 নম্বৰ প্ৰশ্নত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে প্লে এক্টিভিটিজ হেল্প চিলড্ৰেন লাৰ্ণ কোঅপাৰেশ্যন। ইয়াত কৈছে যে খেল ধেমালিয়ে শিশুৰ মাজত সহযোগিতা শিকাত হেল্প কৰে, আৰু ইয়াৰ ৰিজনত কৈছে ছ'চিয়েল ইণ্টাৰেকশ্যন ডেভেলপছ থ্ৰু শ্বেয়াৰ এক্সপিৰিয়েঞ্চেছ। ইয়াত কৈছে বস্তুৰ ভাগ বতৰা কৰাৰ পৰাই শিশুৰ মাজত সামাজিক আন্তঃক্ৰিয়া বিকাশ লাভ কৰে। তো ইয়াৰ কোনটো শুদ্ধ? অভিয়াছলি দুয়োটাই শুদ্ধ। খেল ধেমালিৰ জৰিয়তে শিশুৱে কোঅপাৰেশ্যন কৰিবলৈ শিকে, আৰু বস্তুৰ ভাগ বতৰাৰ জৰিয়তে শিশুৰ মাজত যি আন্তঃক্ৰিয়া সেয়া বিকাশ লাভ কৰে। তো ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন এ বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দি কাৰেক্ট এক্সপ্লেনেশ্যন। 21 নম্বৰ প্ৰশ্নত কৈছে এ চাইল্ড বিলিভছ ডেট এ টলাৰ গ্লাছ অলৱেজ কণ্টেইনছ মোৰ ৱাটাৰ ইভেন হোৱেন কোৱান্টিটি ইজ ইকুৱেল। দিছ শ্ব'জ লেক অফ। ইয়াত কৈছে যে এগৰাকী শিশুৱে ভাবে যে দীঘল গিলাচত বেছি পানী থাকে যদিও পানীৰ পৰিমাণ সমান। এইটো আচলতে কিহৰ অভাৱৰ কাৰণে হয়? অবজেক্ট পাৰ্মানেন্স, কনজাৰ্ভেশ্যন, ৰিভাৰ্চিবিলিটি আৰু ক্লাছিফিকেশ্যন। ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? অভিয়াছলি এইটো ষ্টেজৰ শিশুসকলে এইটো কথা বুজি নাপায় যে বস্তুৰ চাইজ বা শ্বেপ চেঞ্জ হ'লে যে তাৰে মাজৰ যি এমাউণ্ট সেইটো ছেম হ'ব পাৰে, সেইটো বুজি নাপায়, আৰু ইয়াকে কোৱা হয় লেক অফ কনজাৰ্ভেশ্যন। ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন বি লেক অফ কনজাৰ্ভেশ্যন। 22 নম্বৰ প্ৰশ্নত কৈছে এ টিচাৰ এলাউজ চিলড্ৰেন টু ৱৰ্ক ইন গ্ৰুপছ এণ্ড শ্বেয়াৰ টয়ছ। দিছ এক্টিভিটি মেইনলি প্ৰমোটছ। ইয়াত কৈছে যে এগৰাকী শিক্ষকে শিশুৰ মাজত গ্ৰুপ এক্টিভিটিজ কৰাৰ কাৰণে এনকাৰেজ কৰিছে, আৰু তেওঁলোকৰ বিভিন্ন খেল ধেমালিৰ কাৰণে যিবোৰ পুতলা আছে সেইবোৰক নিজৰ মাজতে শ্বেয়াৰ কৰাৰ মানে পাৰমিশ্যন দিছে, তাক প্ৰমোট কৰিছে। তো এইটোৱে আচলতে শিশুৰ মাজত কোনটো এৰিয়াত ডেভেলপ কৰে? ৰোড লাৰ্ণিং, ছ'চিয়েল ডেভেলপমেণ্ট, লেংগুৱেজ ডিছঅৰ্ডাৰ এণ্ড ফিজিকেল পানিছমেণ্ট। অভিয়াছলি ইয়াৰ শুদ্ধটো গমেই পায়, শিশুৱে ইয়াত কথা পাতিব, নিজৰ বস্তু শ্বেয়াৰ কৰিব, ডেট মিনছ ছ'চিয়েল ইণ্টাৰেকশ্যন কৰিব, আৰু ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি ছ'চিয়েল ডেভেলপমেণ্ট। কিয়নো গ্ৰুপ এক্টিভিটিছে শিশুৰ মাজত শ্বেয়াৰিং, কোঅপাৰেশ্যন আৰু ফ্ৰেণ্ডশ্বিপৰ দৰে কিছুমান ছ'চিয়েল কোৱালিটি ডেভেলপ কৰে। তো এয়া হৈছে ছ'চিয়েল ডেভেলপমেণ্ট। 23 নম্বৰ প্ৰশ্নটো খুবেই গুৰুত্বপূৰ্ণ। ইয়াত এছাৰশ্যনত কৈছে মৰেল ডেভেলপমেণ্ট ইজ ইনফ্লুৱেঞ্চড বাই ছ'চিয়েল ইণ্টাৰেকশ্যন। ইয়াত কৈছে
যে শিশুৰ যি নৈতিক বিকাশ সেয়া সামাজিক আন্তঃক্ৰিয়াৰ দ্বাৰা প্ৰভাৱিত হয়। অবভিয়াছলি এইটো শুদ্ধ কথা। আৰু ইয়াৰ ৰিজনত কৈছে চিলড্ৰেন লাৰ্ণছ ভেলুজ থ্ৰু ফেমিলি, স্কুল এণ্ড ছ'চাইটি। ইয়াত কৈছে শিশুৱে বিভিন্ন মূল্যবোধ পৰিয়াল, বিদ্যালয় আৰু সমাজৰ পৰা আহৰণ কৰে। অবভিয়াছলি এইটো শুদ্ধ। গতিকে আমি ক'ব পাৰোঁ অপশ্যন এ বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন কাৰেক্টলি এক্সপ্লেইনছ এছাৰশ্যন। 24 নম্বৰ প্ৰশ্নত সুধিছে এ চাইল্ড এপলজাইজ আফটাৰ হাৰ্টিং এ ফ্ৰেণ্ড বিকজ হি আণ্ডাৰষ্টেণ্ডছ দ্য ফ্ৰেণ্ডছ ফিলিং দিছ ৰিফ্লেক্টছ। ইয়াত কৈছে যে এগৰাকী শিশুৱে বন্ধুক আঘাত দিয়াৰ কাৰণে পিছত তাৰ অনুভূতিক বুজি ক্ষমা খুজিছে। তো ইয়াক আচলতে কিহৰ লক্ষণ বুলি আমি ক'ব পাৰোঁ? ইম'চনেল মেচিউৰিটি এণ্ড ইম্পেথি, ইগ'চেণ্ট্ৰিজিম, লেংগুৱেজ ডিচেবিলিটি এণ্ড চেঞ্চৰি ডেভেলপমেণ্ট। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? অবভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ইম'চনেল মেচিউৰিটি এণ্ড ইম্পেথি। কাৰণ এইটো কণ্টেক্সটত আমি চাব পাৰোঁ যে শিশুটিয়ে লগৰ ফ্ৰেণ্ডছৰ যি অনুভূতি বা ইম'চন তাক বুজি পিনে তেওঁক ক্ষমা খুজিছে। তো ইয়াক আমি ইম'চনেল মেচিউৰিটি বুলি ক'ব পাৰোঁ। আৰু ইয়াত ইম্পেথিৰ লক্ষণটো দেখিবলৈ পোৱা গৈছে। 25 নম্বৰ পাছত সুধিছে এ টিচাৰ ইউজেছ ষ্টৰি টেলিং টু টিচ অনেষ্টি এণ্ড কাইণ্ডনেছ দিছ মেথড মেইনলি হেল্পছ ইন। ইয়াত কৈছে যে এগৰাকী শিক্ষকে সততা আৰু দয়াৰ গল্প কোৱাৰ জৰিয়তে মূলত কোনটো দিশৰ বিকাশ সাধন কৰিব পাৰে? ফিজিকেল গ্ৰোথ, মৰেল ডেভেলপমেণ্ট, নিউমেৰিকেল এবিলিটি অনলি এণ্ড চেঞ্চৰি ট্ৰেইনিং। অবভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো আপুনি ভালদৰে জানে যে যিটো ষ্টৰীৰ জৰিয়তে আমি অনেষ্টি আৰু কাইণ্ডনেছৰ দৰে কিছুমান কোৱালিটিৰ বিষয়ে শিকাব ট্ৰাই কৰিছোঁ, ডেট মিনছ সেয়া মৰেল ডেভেলপমেণ্ট। শিশুৰ যি নৈতিক মূল্যবোধ তাক সহজে শিকাৰ কাৰণে এইবোৰ ব্যৱহাৰ কৰা হয়। 26 নম্বৰ প্ৰশ্নত কৈছে হুইচ অফ দি ফলোইং বেষ্ট ৰিফ্লেক্টছ ইম'চনেল ডেভেলপমেণ্ট ইন আৰ্লি চাইল্ডহুড। ইয়াত কৈছে যে তলত দিয়া কোনটো মেথডে আগতীয়া বাল্যকালৰ শিশুৰ মাজত আৱেগিক বিকাশৰ ক্ষেত্ৰত হেল্প কৰিব পাৰে? এবিলিটি টু চলভ এলজেব্ৰা, লাৰ্ণিং টু এক্সপ্ৰেছ ফিলিং প্ৰপাৰলি, মেমৰাইজিং পয়েম এণ্ড ৰিডিং চাইলেণ্টলি। তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব? অবভিয়াছলি অপশ্যন বি লাৰ্ণিং টু এক্সপ্ৰেছ ফিলিংছ প্ৰপাৰলি। ইয়াত কৈছে যে যদি শিশু এতিয়া নিজৰ আৱেগ অনুভূতিক প্ৰপাৰলি সঠিকভাৱে যদি উপস্থাপন কৰাৰ সুযোগ পায় তাতহে তেওঁলোকৰ যি ইম'চনেল ডেভেলপমেণ্ট বা আৱেগিক বিকাশ সেয়া বহুত ধুনীয়াকৈ হ'ব পাৰিব। তো এইটো হৈছে আটাইতকৈ বেষ্ট অপশ্যন। 27 নম্বৰ প্ৰশ্নত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে চিলড্ৰেন ইন দি প্ৰি অপাৰেশ্যনেল ষ্টেজ কেন এংগেজ ইন প্ৰিটেণ্ড প্লে। ইয়াত কৈছে যে প্ৰি অপাৰেশ্যনেল ষ্টেজৰ শিশুসকলে বিভিন্ন প্ৰিটেণ্ড প্লে তেনেকুৱা ধৰণৰ খেল ধেমালিত পাৰ্টিচিপেট কৰে। আৰু ইয়াৰ ৰিজনত কৈছে দে ডেভেলপ চিম্বলিক ফাংচন ডিউৰিং দিছ ষ্টেজ। যে এইটো ষ্টেজত শিশুসকলে যি চিম্বলিক ফাংচন যাক আমি প্ৰতীকী চিন্তা বুলি কওঁ সেইটো ডেভেলপ কৰে। অবভিয়াছলি ইয়াৰে দুয়োটাই শুদ্ধ। গতিকে আমি ক'ব পাৰোঁ যে এইটো ষ্টেজত শিশুসকলে প্ৰিটেণ্ড প্লে এইকাৰণে কৰিব পাৰে যে তেওঁলোকৰ ভিতৰত যি চিম্বলিক থিংকিং সেইটো ডেভেলপ হয় কাৰণে। তো গতিকে ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন এ বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন কাৰেক্টলি এক্সপ্লেইনছ এছাৰশ্যন। 28 নম্বৰ প্ৰশ্নত কৈছে হুইচ ষ্টেটমেণ্ট এবাউট ইম'চনেল ডেভেলপমেণ্ট ইজ কাৰেক্ট। ইয়াত কৈছে যে আৱেগিক বিকাশ সম্পৰ্কে তলতে কোনটো উক্তি সঠিক? ইম'চনছ ডু নট এফেক্ট লাৰ্ণিং, ইম'চনেল ডেভেলপমেণ্ট ইজ আনৰিলেটেড টু এনভাইৰনমেণ্ট, পজিটিভ ইম'চনছ ছাপৰ্ট লাৰ্ণিং এণ্ড এডজাষ্টমেণ্ট এণ্ড ইম'চনেল গ্ৰোথ ষ্টপছ আফটাৰ চাইল্ডহুড। অবভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো আপুনি খুব ভালদৰে জানে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি পজিটিভ ইম'চনছ ছাপৰ্ট লাৰ্ণিং এণ্ড এডজাষ্টমেণ্ট। কিয়নো যদি শিশুৰ আশে পাশে পজিটিভ ইম'চন ডেভেলপমেণ্টৰ কাৰণে বাতাবৰণ থাকে তাতহে তেওঁলোকে ভালদৰে শিকিব পাৰে আৰু পৰিৱেশৰ লগত ভালকৈ এডজাষ্ট হ'ব পাৰে। তো গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি পজিটিভ ইম'চন ছাপৰ্ট লাৰ্ণিং এণ্ড এডজাষ্টমেণ্ট। 29 নম্বৰ প্ৰশ্নত সুধিছে এ চাইল্ড চেজ দ্য ছান ফল'ছ মি হোৱাট এভাৰ আই গ' দিছ ৰিফ্লেক্টছ। ইয়াত কৈছে যে এগৰাকী শিশুৱে কয় যে মই য'তে নাযাওঁ কিয় সূৰ্যই মোৰ পিছে পিছে আহে। তো এইটো আচলতে কিহৰ উদাহৰণ? এবষ্ট্ৰাক্ট লজিক, ইগ'চেণ্ট্ৰিক থিংকিং, ফৰ্মেল অপাৰেশ্যনছ এণ্ড মৰেল ৰিজনিং। অবভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো আপুনি খুব ভালদৰে জানে, সেয়া হৈছে ইগ'চেণ্ট্ৰিক থিংকিং। এইটো ষ্টেজত শিশুসকলে কেৱল নিজৰ দৃষ্টিকোণেৰেহে পৃথিৱীখনক চায়। সেইকাৰণে তেওঁলোকৰ মতে তেওঁলোকে যি দেখা পায় তাকে তেওঁলোকৰ দৃষ্টিকোণেৰেহে প্ৰকাশ কৰে আৰু ইয়াৰ বেলেগ একো নাই, সেয়া হৈছে ইগ'চেণ্ট্ৰিক থিংকিং। আৰু এইটো ভিডিঅ'ৰ শেষ প্ৰশ্নটো হৈছে এ টিচাৰ নটিচেছ ডেট এ চাইল্ড ক্ৰাইজ হুৱেন লছিং এ গেম, দ্য বেষ্ট ৰেছপন্স উড বি টু। ইয়াত কৈছে যে এগৰাকী শিক্ষকে লক্ষ্য কৰিছে যে এগৰাকী শিশুৱে গেমত হাৰি যোৱাৰ কাৰণে কান্দি আছে। শিক্ষকজনৰ আটাইতকৈ উত্তম প্ৰতিক্ৰিয়া এইটো ক্ষেত্ৰত কি হোৱাটো উচিত? ইগনোৰ দ্য চাইল্ড, স্কুল দ্য চাইল্ড, হেল্প দ্য চাইল্ড মেনেজ ইম'চনছ পজিটিভলি এণ্ড ৰিমুভ দ্য চাইল্ড ফ্ৰম ক্লাছ। অবভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো আপুনি খুব ভালদৰে জানে আৰু সেয়া হৈছে
হেল্প দ্য চাইল্ড মেনেজ ইম'চনছ পজিটিভলি, কাৰণ শিক্ষকে শিশুক শান্তভাৱে অনুভূতি নিয়ন্ত্ৰণ কৰিবলৈ যদি সহায় কৰে তেতিয়াহে তেওঁলোকৰ যি ইম'চনেল ডেভেলপমেণ্ট সেয়া প্ৰপাৰলি হ'ব আৰু এইটো চিটুৱেশ্যনৰ কাৰণে শিশুটিৰ কাৰণে আটাইতকৈ বেষ্ট চিটুৱেশ্যন হ'ব। তো এগৰাকী শিক্ষকে এইটো ক্ষেত্ৰত শিশুৰ আৱেগ অনুভূতিক নিয়ন্ত্ৰণ কৰিবলৈ শিকাব লাগে। বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপুনি বহুত ধুনীয়াকৈ বুজি পাইছে যে আচলতে আৰ্লি চাইল্ডহুড ষ্টেজৰ পৰা CTET কেনেকুৱা ধৰণৰ প্ৰশ্ন সোধে আৰু আমি কেনেকুৱাকৈ প্ৰশ্নবোৰক ভালদৰে এনালাইচিছ কৰি পিনে তাৰ কাৰেক্ট এনচাৰ উলিয়াব পাৰোঁ। আপোনাৰ কাৰণে ইয়াত প্ৰশ্ন দিয়া গৈছে, আপোনাৰ ফালৰ পৰা এই প্ৰশ্নকেইটা চল্ভ কৰাটো উচিত বুলি মই ভাবোঁ। বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে নিশ্চয় লাইক কৰিব। যদি চেনেললৈকে প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপুনি এনেকুৱা টাইপৰ প্ৰেক্টিছ চিৰিজ পাই থাকিবলৈ নিশ্চয় চেনেললৈকে ভিজিট কৰি থাকিব আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগতো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। নিশ্চয় পৰৱৰ্তী ভিডিঅ'ত আপোনাক লগ পাম। আজিলৈ এৰিছোঁ, ধন্যবাদ।